আজি সপ্তমী দেৱী বন্দনা ঢাক শংখ ঘণ্টাধ্বনিৰে মুখৰ হৈছে পূজাথলীসমূহ মণ্ডপে মণ্ডপে চলিছে দুৰ্গতি নাশিনী মহিষ মৰ্দিনী শক্তিৰূপিণী দেৱীৰ আৰাধনা শাৰদীয় উৎসৱত উবুৰি খাই পৰিছে ৰাজ্যবাসী প্লাষ্টিক বৰ্জন পৰিৱেশ অনুকূল মণ্ডপেৰে চমক সৃষ্টি কৰিছে আয়োজক সমিতিসমূহে দৃশ্যনন্দন আলোকেৰে উদ্ভাসিত হৈছে পূজাথলী ইফালে আজিৰ পৰা বেলসৰৰ বিল্লেশ্বৰ দেৱালয়ত আৰম্ভ হ'ব বলি বিধান পৰ্ব কামাখ্যা উগ্ৰতাৰা দেৱালয়ত মহ বলিৰ বিপৰীতে ৰাজ্যৰ প্ৰাচীন থান মন্দিৰসমূহত হ'ব হাঁহ পাৰ ছাগলীৰ উৎসৰ্গা আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পূজা মণ্ডপসমূহৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই আহিছোঁ আৰু এই মুহূৰ্তত আমি যাব বিচাৰিছোঁ মঙলদৈলৈ মঙলদৈৰ পৰা সবিশেষ জনাব পূজাৰ পৰিৱেশ দেখুৱাব মুকুতা শৰ্মাই মহাসপ্তমী আৰু মহাসপ্তমী মঙলদৈ পূজা পৰিৱেশ দেখিবলৈ আমি উপস্থিত আছোঁ দৰং জিলাৰ খাৰুপতিয়াৰ হনুমান প্ৰাংগণত আৰু হনুমান প্ৰাংগণত ইতিমধ্যে পূজাক লৈ ব্যাপক আয়োজন কৰা হৈছে আৰু পুৱাৰ পৰা এক আধ্যাত্মিক পৰিৱেশত তেওঁলোকে দেৱীৰ ৰচনা দেৱীক পূজা চাৰ কৰিছে আমি ভিতৰলৈ প্ৰয়াস কৰিছোঁ পাঁচজনমান দেখুৱাইছে এইদৰে তেওঁলোকে দুবাৰকৈ আৰতি কৰে পুৱাবাৰ কৰে আৰু গধূলি এবাৰ আৰতি কৰে আৰু সম্পূৰ্ণ আধ্যাত্মিক নীতি নিয়মৰ মাজেৰে এইসকল লোকে খাৰপতি পূজা চাৰ কৰিবলগীয়া হয় আৰু পুৱাই বহু লোক আহি এইদৰে দেৱীৰ বন্দনাত মুখৰিত হৈ পৰিছে হনুমানী পূজা সমিতি এইবাৰ একেলগে সংখ্যক পূজা আৰু এওঁলোকে সম্পূৰ্ণ আধ্যাত্মিক পূজা কৰা পৰিলক্ষিত হয় আমি দেখুৱাই আছোঁ সামগ্ৰিক পৰিৱেশ টেকো মৃগ মদ কো মৈয়া টেকো মৃগ মদ কো উজ্জ্বল সে দবুন না নিরমল সে দবুন না চন্দ্র বদন নিকো ওম জয় অম্বে গৌরী কনক সমান কলেবর রেকাম্বর রাজে ও মৈয়া রেকাম্বর রাজে রক্ত পুষ্প গল মালা লাল পুষ্প গল মালা কণ্ঠন পর সাজে ওম জয় অম্বে গৌরী কে হরি বাহন রাজত
kadag ka pradari ho maya yes moha tumi moha ayojon aru dutta hokol ase betel jam ki bura kenuka ayojon amar ei hanuman mandir ei bosor 51 bosor hoise aru hanuman mandir jeneka nam enekai ami hanuman mandir 9 diniya puja koru ei dorang district bhitor eta eta puja jitu ami 9 diniya koru aru aji amar saptamir din jeneka puja hui ase ratipua 9ta 15 arati hoy aru godulio amar 6ta 15 arati hoy aru kharpetiar ঢের পরিবারের মানু ইয়াতে আই আরতির ভাগ লয় আর আরতির জেনেকা আছে নাম আছে খারবেটার হনুমান মন্দির আরতি এখন দূর দূরর পরা মানু আহে আর আমি এনেকা এবার পেন্ডলরকে বেশি আরতি জোর দিছু আর পূজাত আমি চলি আছে রাজস্থান পেন হিসাবত আমি এটা পেন্ডল বানাইছু আর দিল্লির পরা টিম ব্লাকে আহিব এই ব্লাকেও আমার ইয়াতে অষ্টমী নবীন প্রোগ্রাম দেখাওয়া হবো জরাটর পরা বিদ্বান পণ্ডিতে আহি ইয়াতে পূজা করে এনেকা আর বাকি এমলাকে বাকি আছে এই আছে পরিবেশ সামগ্রিক পরিবেশ আমি আরো দেখাম পরিবেশ আসলে সম্পূর্ণ আধ্যাত্মিক নীতি নিয়ম আধারে হনুর পূজা আমাকে পূজা করে করেছে আর এই আছে সামগ্রিক পরিবেশ আর সমগ্র দরং জেলাতে এইগুলি পায় এখনো অধিক পূজা করেছে আর মহাসপ্তমী মহাসপ্তমী পুয়ারে এটা পূজা করেছে ধন্যবাদ জানাইছো মুকুটা শর্মা।